নমস্কার বন্ধুসকল মই আপোনালোকক মোর আনেটা ব্লগলৈ স্বাগতম জনাইছো আৰু মই আছো বৰ্তমান আমাৰ ধেমাজি কলেজৰ বটানি ডিপাৰ্টমেণ্টত মই বটানি ডিপাৰ্টমেণ্টৰে ফিফথ ছেমৰ ছাত্ৰী হয় আৰু আমি বৰ্তমান 5 ছেপ্টেম্বৰ শিক্ষক দিৱসৰ দিনা আমাৰ প্ৰাচীৰ পত্ৰিকা বটানিকাখন আমি উন্মোচন কৰিব লৈছো আৰু তাৰে এতিয়া প্ৰস্তুতি চলি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আমি কেনেধৰণে প্ৰস্তুতি চলাইছো কেনেধৰণে কামবোৰ কৰিছো আৰু ভিতৰত কামবোৰ হৈ আছে লগৰবিলাকে আমাৰ ক্লাছৰুমটো এবাৰ দেখাই দিছোঁ এইবিলাক কাম নাইকিয়া ল'ৰাবিলাক বহি আছে ইয়াৰ নৱ মেনেজাৰ ভিতালী লেখক সেইটো আমাৰ ডিপাৰ্টমেণ্টত বান্দৰণ মানুহ পোৱা যায় এনে কৈছো মিহি আমাৰ গৰমৰ কাৰণে আৰু এইটো কবিতা মই লিখিছিলোঁ প্ৰকাশ পায় নে নাপায় বাৰু পাছত গম পাম লিমাৰিক কবিতা প্ৰবন্ধ চুটিগল্পৰে আমাৰ প্ৰাচীৰ পত্ৰিকাটি প্ৰস্তুত কৰা হৈছে লিখিছাই নন্দিনী এইটো চুটিগল্প দীপামণিয়ে লিখিছে চাওঁ দীপামণি কোচ পঞ্চম ষান্মাসিক আৰু এওঁ আমাৰ তৃতীয় ষান্মাসিকৰ ভাইটি ধুনীয়া ছবিয়াকে প্ৰশান্ত ভূঞা গোটেইখিনি ছবি এওঁৱে আঁকিছে ভিতালী কি লিখিছা বায়'ফিউল ফ্ৰম এলগি আৰু আমাৰ প্ৰাচীৰ পত্ৰিকাখনৰ থিমটো হৈছে বায়' ৱেষ্ট টু বায়' এনাৰ্জি লিখা মেলা কামখিনি প্ৰায় সম্পূৰ্ণ হৈছে আৰু এয়া এতিয়া আঠা লগাই থকা হৈছে এয়া প্ৰাচীৰ পত্ৰিকাৰ ডেকৰেশ্যনৰ বাবে ফুল বনাই থকা হৈছে কাগজৰ ফুল একেৰাহে প্ৰায় তিনিদিন ধৰি কামত লাগি থকাৰ পাছত অৱশেষত আমাৰ প্ৰাচীৰ পত্ৰিকা বটানিকাখন প্ৰস্তুত হৈছেগৈ
এয়া আমাৰ প্ৰাচীৰ পত্ৰিকাখনৰ 90 শতাংশ কাম প্ৰায় শেষ হৈছে প্ৰতিটো বিভাগৰ প্ৰাচীৰ পত্ৰিকাসমূহ গেটৰ পৰা সোমাই আহি পদূলি মুখতেই হাৰি হাৰিকৈ সজোৱা হৈছে কাইলৈ 5 ছেপ্টেম্বৰ যিহেতু প্ৰাচীৰ পত্ৰিকা উন্মোচন হ'ব এনেকৈয়ে প্ৰায় সন্ধিয়া 7:30 বাজি গ'ল ইতিমধ্যে জাগৃতি মুকলি করা হল এবার আমার মহাবিদ্যালয়ের বিজ্ঞান শাখার প্রাচীর পত্রিকা নিবিয়া আমার মহাবিদ্যালয়ের উপাধ্যক্ষ মহোদয় অন্নজ্যোতি বাইদেউ মুকলি করবলৈ অনুরোধ জানালো হেমন্ত বৰগোহাঁই স্যারক অনুরোধ জানালো আমাৰ প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰা হৈ গ'ল এতিয়া মুকলি মঞ্চত শিক্ষক দিৱসৰ আয়োজন কৰা হৈছে মুকলি মঞ্চত হৈ যোৱাৰ পাছত এইবাৰ আমি আমাৰ বটানিক ডিপাৰ্টমেণ্টতো আয়োজন কৰিছোঁ আমাৰ ছাৰসকলক সম্বৰ্ধনা জনালোঁ গামোচাৰে আৰু ফুলেৰে এইবাৰ আমি কেক কাটিলোঁ আৰু এনেকৈয়ে আমাৰ শিক্ষক দিৱসটি আমাৰ ডিপাৰ্টমেণ্টত অতি অনুষ্ঠিতীয়কৈ হ'লেও আমি আয়োজন কৰিলোঁ বন্ধু নৱজ্যোতি দাসে
শিক্ষক দিবসৰ ওপৰত দুআখৰমান কলে বান্ধৱী উৰ্মিলা ডেকা বৰুৱায়ো আমাক গীত এটি উপহাৰ দিলে আমাৰ মহাবিদ্যালয়ৰ ভাইচ প্ৰিন্সিপাল তথা বটানী ডিপাৰ্টমেণ্টৰ মুৰব্বী অন্নজ্যোতি গগৈ বাইদেউ আমাক লৈ দুআষাৰমান ক'লে বন্ধুসকল, আমাৰ ভিডিঅ'টি ইমানতে সামৰিলোঁ। যদি ভিডিঅ'টি ভাল লাগে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মোক বহুত বহুত মৰম দিব। ধন্যবাদ।